শিল্পী দিৱসত শিল্পীৰ প্ৰতিবাদ, সাংস্কৃতিক নগৰী যোৰহাটত এই প্ৰতিবাদ। এই দৃশ্য যোৰহাট থিয়েটাৰৰ বাকৰিৰ। যোৰহাট থিয়েটাৰৰ বাকৰিত শিল্পী দিৱসৰ দিনটোত এইদৰেই যোৰহাটৰ শিল্পীসকল সমবেত হ'ল। শিল্পী দিৱস উদযাপনৰ লগতে গীত কবিতালে যোৰহাটৰ এইসকল শিল্পীয়ে প্ৰতিবাদ জনালে নাগৰিকত্ব সংশোধনী বিধেয়কৰ। ইটোৰ পিছত সেতুকৈ গাই গ'ল ৰূপকোঁৱৰৰ প্ৰতিবাদী গীত কবিতা। মই গৈ যাওঁ, আজি এটা ফুটন দেখি ফাটি দিলা, কিন্তু ভৱিষ্যতে ৰাখিব যিদিনা 600 বছৰ স্বাধীনতাৰ সোৱাদ পোৱা অসমীয়াই। এই অনুষ্ঠানত উপস্থিত থাকে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, জনপ্ৰিয় শিল্পী প্ৰসেনজিৎ লাহন, জয়ন্ত নাথকে আদি কৰি বহু শিল্পীয়ে অংশ লয় এই অনুষ্ঠানত। ভিডিঅ' জাৰ্ণেলিষ্ট ঐশ্বৰ্যৰ সহযোগত অৰিন্দম হাতীবলুৱা, নিউজ 24 নৰ্থ ইষ্ট, যোৰহাট।